So yeah, hello everyone. 20 May পেপাৰখনত কি ইম্পৰ্টেণ্ট আছিলে কি আমি পঢ়িব লাগে এইখিনি আমি আজি ডিছকাছ কৰিম। ফাৰ্ষ্ট অফ অল সুপ্ৰিম কোৰ্টে এম্পাৱাৰ কৰিছিলে দিল্লী গভৰ্ণমেণ্টে, সেইটো আপোনালোকে চবেই জানে। কিন্তু ইয়াত কি কৰিছে, চেণ্টাৰ গেটছ অৰ্ডিনেন্স টু পুট বিউৰ'ক্ৰেটছ অভাৰ CM। আকৌ চেণ্টাৰে কি কৰিছিলে, অৰ্ডিনেন্স এটা পাছ কৰিছে বিউৰ'ক্ৰেটছক অভাৰ CM কৰিবলৈ, মানে আকৌ চেণ্টাৰে নিজৰ পাৱাৰটো ল'ব বিচাৰিছে। চ' ইয়াৰ ওপৰত এইটো ডিবেট চলিয়ে থাকিব। ইয়াৰ ওপৰত অৰ্ডিনেন্স কোনে ইছ্যু কৰিব পাৰে সেইখিনি আপোনালোকে জানি থোৱাটো উচিত। অৰ্ডিনেন্স কা পাৱাৰ আছে ইছ্যু কৰাৰ, চ' এইখিনি জানি ল'ব। আৰু বাকী ইয়াতকেতো ইমান একো নাই, কিন্তু নিউজটো অনগয়িং হয়, জানি থোৱাটো ইম্পৰ্টেণ্ট হয়। তাৰপিছত RBI উইথড্ৰছ, এইটো আপোনালোকে চবেই গম পাইছে চাগে, ইভেন বহুত ফেমাছ হৈ গৈছে। যোনটো 2000 নোটটো আছে, সেই নোটটো লিগেল টেণ্ডাৰটো হয়। লিগেল টেণ্ডাৰ মানে এতিয়াতো ইউজ হ'ব, ইউজ নহয় বুলি নহয়, কিন্তু কৈছে যে যাৰ তাত আছে সেই নোটখিনি আপোনালোকে এক্সচেঞ্জ কৰিব দিছে গৈ পেলাই বেংকত। কিন্তু এদিনত অনলি 20,000 লিমিট, মানে অনলি 10খন নোটহে পাৰিব এক্সচেঞ্জ কৰিবলৈ এট এ টাইম চ' অনলি 20,000 এদিনত। চ' 2,000 নোট ডিপ'জিট কৰি তাৰপৰা পইচাটো লৈ ল'ব কৈছে। টিল ছেপ্টেম্বৰ 30 ডেটটো দিছে, আৰু মই এইটো চিয়'ৰ এইটো এক্সটেণ্ডো কৰিব টিল এণ্ড অফ দিছ ইয়েৰ এক্সটেণ্ডো হ'ব এই বছৰটো চাগে, মোৰ এনেকুৱা ফিল হৈছে। আৰু এইটো কাইণ্ড অফ 2,000 নোট উঠিয়েই যাব এনেকুৱা আহি আছে, কিন্তু লাহে ধীৰে উঠাব। এতিয়ালৈকে একো ইয়াৰ ওপৰত কোৱা নাই যে উঠিয়ে যাব বুলি। কৈছোঁ কাৰ্বন ডেটিংটো ইম্পৰ্টেণ্ট হয় ইয়াৰ, আমাৰ চিভিলিং জ্ঞান বাপী মক্সৰ কেছটো। ফৰেক্স ক্ৰেডিট কাৰ্ডৰ এইটো যোনটো এটা চলি আছিলে ন, আপোনালোকৰ যদি ইভেন 19 পেপাৰখনতো আহিছিলে LRS বুলি যে হ'ব, লিবেৰেলাইজ ৰেমিটেঞ্চ স্কিমটো হ'ব। তাত আমাৰ 20% টেক্স হ'ব ক্ৰেডিট কাৰ্ডত। যোনখিনি যদি আমি এব্ৰডত কিবা ক্ৰেডিট কাৰ্ডেদি পে'মেণ্ট কৰিছোঁ, এব্ৰডত এক্সপেঞ্চেছ কৰিছোঁ, তেতিয়া হ'ব। কিন্তু আপ টু 7 লাখলৈকে একো ট্ৰানজেকশ্যনটো একো এফেক্ট নহয়, তাত টেক্স নাহিব। কিন্তু 7 লাখৰ পিছত মানে হৈ যাব, লিমিটটো এক্সক্লুডেড। মানে 7 লাখলৈ যদি আমি কৰোঁ তেন্তে ট্ৰানজেকশ্যনটো এব্ৰডত, তেন্তে ইট উইল নট বি টেক্স। আৰু এটা কথা, টেক্সটোতো হ'ব 20%, ঠিক আছে, বাট ডেট টেক্স যোনটো 20% টেক্স লাগিব ন, সেই টেক্সটো কিন্তু আমাৰ যেতিয়া আপোনালোকৰ ইণ্ডিয়াত মানে আমাৰ যেতিয়া ফাইনেন্সিয়েল ইয়েৰত আমি যাওঁ, সেই টেক্সৰ কাম যে হয় ফেব্ৰুৱাৰী মানত, তাত কিন্তু সেই আকৌ টেক্সটো ডিডাক্ট কৰি দিব। মানে যোনটো এব্ৰডত টেক্স কাটিব, সেই টেক্সটো কিন্তু আমাৰ ইণ্ডিয়াত য'ত আমাৰ টেক্স হ'ব, তাত কিন্তু আমাৰ ইণ্ডিয়াত সেই 20%টো ডিডাক্ট কৰি পেলাইহে আমি টেক্সটো দিম এট দি এণ্ড ফাইনেন্সিয়েল ইয়েৰত। চ' সেইটোও আছে এইটো আপোনালোকে চাই ল'ব। আধা নিউজবোৰ ভাল নহয় ন জনাটো। ইয়াত এইটোৱে ফৰৱাৰ্ড কৰিছে, কেৰি ফৰৱাৰ্ড কৰিছিলে। আৰু এটা কথা আহিব বাৰু, এই 2000 নোটটো যে ইয়াত মানে এতিয়া কাইণ্ড অফ বেন কৰিছে বুলিতো নকওঁ, কিন্তু বেণ্ডে হ'ব এইটো গৈ পেলাই। ইয়াৰ পৰা কি ফাইদা, কিয় কৰিছে, হোৱাই কৰিছে RBI? চ' কাৰাপশ্যনেই ইয়াত আছে ন লিংকটো। চ' তেনেকুৱা অলপ নিজৰ থিংকিং এবিলিটিছবোৰ, ডাইমেনশ্যনছবোৰ এক্সপাণ্ড কৰিব। তাৰপিছত PM ইন জাপান ফৰ G7 মিট কোৱাড লিডাৰ জেলেন্সকি অন দি চাইডলাইন। জেলেন্সকিৰ লগত আমাৰ একো ইমান বিশেষটো একো কোৱা নাই। এইটোৱে কৈছে যে আমি ফুড, ফুৱেল, ফাৰ্টিলাইজাৰ আমি দি থাকিম, আমি ছাপৰ্ট দিম পুৰা ফুল্লি যোনখিনি লাগে। প্ৰাইম মিনিষ্টাৰে যোনখিনি ষ্টেটমেণ্ট দিয়ে, সকলো ষ্টেটমেণ্টে ইম্পৰ্টেণ্ট হয়। তেখেত আগতে ৰিজিজু, অ'কে, তেখেতৰ নামটো মানে মোক বহুত কিবা লাগে বাৰু, একো নাই। চ' তেখেত আগত ল' মিনিষ্টাৰ আছিল, অ'কে, এতিয়া হৈ গ'ল এতিয়া বনি গ'ল ইউনিয়ন মিনিষ্টাৰ অফ ষ্টেট ফৰ আৰ্ট ছায়েন্স, ৰিজিজু। চ' তাৰপিছত
UNZ ডিজাষ্টাৰ ৰিক্সৰ কথা চলিছে, এইটো ইভেন এডিটৰিয়েল এটাও আহিছিলে, মই পাহৰিলোঁ একজেক্ট কেতিয়া আহিছিলে। ইয়াত কৈছে যে আমি ইণ্ডিয়াই কি কৰিম কি নাই, ইমানখিনি আমি এতিয়া গভৰ্ণমেণ্টে এক্সেছ কৰিছে 6 বিলিয়ন টু ডিজাষ্টাৰ ৰিস্ক মিটিগেশ্যন ইমান এইকেইটা বছৰৰ কাৰণে। চ' এইটো বহুত ডাঙৰ এমাউণ্ট, এইবিলাক আমি মেইনছৰ কণ্টেণ্টত লগাব পাৰোঁ। এইটো ইয়াৰ ফৰৱাৰ্ড হৈছিলে, কেৰি ফৰৱাৰ্ড এইটো ইয়াত হৈছে, ইয়াত 2000 ৰুপি নোট, ইয়াত গোটেইখিনি বস্তু ইয়াত দি আছে, কিন্তু পঢ়ি ল'ব, এইটো ইম্পৰ্টেণ্টেই হয়। আৰু এইটো পাৰ্মাফ্ৰষ্ট, ঠিক আছে। পাৰ্মাফ্ৰষ্ট কি হয়? এইটো গৰম হৈ পেলাই মানে লিকুইড, ইয়াত লিখা আছে, ইয়াতে আছিলে এনচাৰটো আৰ্টিকত। টেম্পাৰেচাৰ ৰাইজ হৈ ৰ'ব ঠিক কৈছে, পঢ়িছিলোঁ মানে মই যিমানখিনি অভাৰভিউটো কৈ দিছোঁ, গৰম হৈ পেলাই যোনটো মেল্ট হৈ যায় সেইটোক কয়, ঠিক আছে। ইন শ্বৰ্ট যদি ক'ব যাওঁ, টক্সিক ৱেষ্ট। এইটো নিউজটো আমি জাষ্ট ইয়াৰ চাইণ্টিফিক লেংগুৱেজখিনি আমি জানিব লাগে, আমি নিউজটো জানিব নালাগে ক'ত কি হৈছে। এইটো চাই ল'ব, ইয়াৰ 2000 ৰুপি হৈছে, এইটো পঢ়ি ল'ব। ৰাইট টু এছেম্বলি আই অলছ' থট ডেট এইটো ইম্পৰ্টেণ্ট হয়, কিন্তু ইমান খাছ নহয়, চাই ল'ব ষ্টিল। নট পাৰভাৰ্ছ, TCSৰ কথা আহিছে, পঢ়িলোঁ এইটো মই, কিন্তু ইমান ষ্টিল পঢ়ি ল'ব, এইটো ইম্পৰ্টেণ্টেই হয়। ইম্পৰ্টেণ্ট মানে ইন দি চেন্স কি এটা বিল্ড আপ হ'ব পইণ্ট অফ ভিউ। হিৰোশ্বিমা মুভমেণ্ট কৈছে যে আমাৰ ইণ্ডিয়া তাত গ'লে কি কি হ'ব, কি কি নাই, গ্ল'বেল চাউথ যোনখিনি মই কৈ আছিলোঁ, এইখিনি পঢ়াৰ পিছত এনালাইজ কৰিব বস্তুবোৰ যে ক'ত কি হ'লে কি নাই, তেনেকুৱা। ফিলিং হিট কৈছে 1.5 ডিগ্ৰী হট হ'ব, কিন্তু এইটো টেম্পৰাৰী হ'ব বাৰু, কিন্তু ষ্টিল এইটো বহুত ডাঙৰ কথা। এতিয়াতো COP28 ক'ত হ'ব, ডুবাইত হ'ব, মানে UAEত হ'ব ন, সেইবিলাক ইম্পৰ্টেণ্ট হয়। দিল্লী টু কেনবেৰা নিউ জাৰ্ণি, PM ভিজিট আছে অষ্ট্ৰেলিয়াত, চ' সেইটোৱে কি কৰিব, এইখিনি আছে। স্পেচ ডিপ্ল'মেচি হ'ব, বায়'লেটাৰেল ৰিলেশ্যন, এডুকেশ্যনৰ কেকা কথা আছে, কম্প্ৰিহেনচিভ ইকনমিক কোঅপাৰেশ্যন ট্ৰেড এগ্ৰিমেণ্ট। ট্ৰেড এগ্ৰিমেণ্টটোতো হয়, কিন্তু কোঅপাৰেশ্যন ট্ৰেড এগ্ৰিমেণ্ট, অ'কে। তাৰপিছত RBI surplus transfer to government suggest boost to fiscal position amid slowing this investment. এইটো চাই ল'ব, এইটো অনগয়িং নিউজ হয়, আজি আছে কালি নাই। এঞ্জেল টেক্স কাক কয় চাব, এইটো ইকনমি এইকেইদিন বহুত মানে অলপ ভাল ভাল নিউজ আহি আছে ইকনমি, এইটো চাই ল'ব, অভাৰভিউ এটা পাই যাব, আৰু মানে ঠিকে আছে। আৰু ছভেল ৱেল কাক কয়, FBI কাক কয়, কি হৈছে কেছটো, ইয়াত গোটেইখিনি চাই ল'ব। 1% sustainable fuel blending বা fuel blending কাক কয়, ইকনমিত কি এফেক্ট কৰিব ফুয়েল ব্লেণ্ডিং কৰিলে, কি এইম আছে, ফুয়েল ব্লেণ্ডিং কিমান % হ'ব লাগে আমাৰ, 25লৈকেতো 1%, কিন্তু আমাৰ 30লৈকেও আছে। চ' ইয়াত গোটেইখিনি আহি যাব, আমাৰ SDG আহি যাব ইয়াত, SDG গ'লছ। পাবজি ইণ্ডিয়াত আহিছে, নট খাছ, কিন্তু ষ্টিল পাবজি লাভাৰ্ছ আহি গ'ল পাবজি আকৌ, কিন্তু একো কাম নাই, ইয়াত ব্ৰেইন ৱাছ হয় এইবিলাক গেম। য়েছ, ইয়াৰ পৰা যদি পইচা ঘটি আছে তেন্তে ইফ ইউ আৰ আৰ্নিং ফ্ৰম প্লেইং এ গেম দেন ইটছ কোৱাইট গুড। যদি এণ্টাৰটেইনমেণ্ট ড'পামিনৰ কাৰণে খেলি আছা, এড্ৰিনালিন ৰাছ হৈ আছে বোলে, তেন্তে ইট ইজ বেড। এডিকশ্যন হ'ব আৰু একো কাম নাই, ইউথৰ টাইমটো যাব, ইউথ শেষ, ড্ৰিমছ। য়েছ, ইফ ইউ আৰ গেমাৰ বনা ড্ৰিম, তেন্তে ড্ৰিম আছে। যদি বেলেগ ড্ৰিম ছেক্ৰিফাইচ কৰি গেম খেলিছে তেন্তে গ'ল। চ' এইবিলাক কথা। Zelensky to attend summit in Hiroshima tomorrow. G7 steps up Russia sanctions over war. G7ত কি হৈ আছে আমি অলপ ইম্পৰ্টেণ্ট হয়, কাৰণ ইম্পৰ্টেণ্ট কিয় হয়, এইবাৰ মোদী ছাৰো গৈছে ন, মোদীজীও গৈছে আমাৰ ইয়াত।
চ' G7ত কি হৈছে ইয়াৰ আণ্ডাৰটেকিংখিনি কি চ' লাষ্টত ল'ব লাগে ইণ্ডিয়াৰ কি হ'ব কি নাই ইণ্ডিয়াটো মেম্বাৰ নহয় আহিব পাৰে ইণ্ডিয়া মেম্বাৰ হয় নে নহয় ইণ্ডিয়া নহয় কোন কোন মেম্বাৰ হয় সেইখিনি আপোনালোকে জানি ল'ব এনে কৈ দিছোঁ মই নৰ্থ আমেৰিকাত USA কানাডা কণ্টিনেণ্ট ৱাইজ চালে ভাল হয় মানে ইউৰোপত এছিয়াত অনলি জাপান ঠিক আছে অনলি জাপান লিখিলোঁ এছিয়া অনলি জাপান ইয়াত হৈ গ'ল আপোনাৰ ইটালী জাৰ্মান তাৰপিছত ইটালী জাৰ্মান ফ্ৰান্স আৰু UK 7 হৈছেনে নাই 1 2 3 4 5 6 7 এই 7খন কাণ্ট্ৰিত ডেম'ক্ৰেচিছ হয় আৰু চবচে ৰিচেষ্ট ডেম'ক্ৰেচি বুলি কোৱা যায় ৱৰ্ল্ডছ ৰিচেষ্ট ডেম'ক্ৰেচিছ বুলি আছে কিন্তু ইট ইজ নট ৰাইট অ'কে এতিয়া নহয় ৰাইট সেইটো কথা চ' ইণ্ডিয়াও আছে ইয়াত এতিয়া তাৰপিছত কাণ্ট্ৰি বেছ কোটা বিহাইণ্ড লং গ্ৰীণ কাৰ্ড কাক কয় ৱেইট টাইম ফৰ ইণ্ডিয়ানছ USAত গ্ৰীণ কাৰ্ড এইটো হয় এই গ্ৰীণ কাৰ্ড নন অফিচিয়েল ইজ পাৰ্মানেণ্ট ৰেচিডেণ্ট কাৰ্ড ইজ এ ডকুমেণ্ট ইছ্যুড টু ইমিগ্ৰেণ্টছ টু দি US গম পাই গৈছে ন সেইটোৱে হয় আৰু বাকী একোৱেই নাই 20 তাৰিখৰ পেপাৰখনত সেইখিনি আছিলে এডিটৰিয়েলখিনি ইম্পৰ্টেণ্ট আছিলে ইয়াত এডিটৰিয়েলটো ইম্পৰ্টেণ্ট ইকনমিক পেজটো ইম্পৰ্টেণ্ট সেইখিনি পঢ়ি ল'ব এডিটৰিয়েল মই কিয় এটা ওপৰত ডিছকাছ নকৰোঁ কাৰণ কিয় মই এইটো কৈহে দিব পাৰিম এনেকুৱা মই যোনটো বুজিম আপোনালোকে বেলেগ বুজিব সেইকাৰণে নিজৰ পইণ্ট অফ ভিউটো বহুত ইম্পৰ্টেণ্ট হয় ইয়াত মই যি বুজিছোঁ যি নাই মই এইখিনি নিজে মাৰ্ক কৰি লৈছোঁ আৰু অ'ভাৰভিউটো এনেইতো কৈয়ে দিছোঁ না কি হয় কি নাই চ' এইখিনিয়ে আছিলে আজি পেপাৰখন 20 তাৰিখৰ পেপাৰখনত যদি আপোনালোকৰ ভিডিঅ'টো হেল্পফুল হ'ল লাইক এটা কৰি দিব থেংক ইউ